বাইহাটা চাৰিআলি আৰক্ষী থানাত আত্মসমৰ্পণ দুই ভি আই পি ছাগলী চোৰৰ। চুইফ ডিজায়াৰ গাড়ীৰে ছাগলী চুৰি কৰি চলাইছিল চেষ্টা। বিগত কেইবাদিন ধৰি সমগ্ৰ বাইহাটা চাৰিআলি অঞ্চলৰ ছাগলী পালকৰ মাজত এক প্ৰকাৰ সন্ত্ৰাসৰ সৃষ্টি কৰা দুই গভাইত ভি আই পি ছাগলী চোৰৰ আজি দিব্য আছিল। প্ৰায় দহটামান ছাগলী চুৰ কৰি গাড়ীত ভৰাই থাকোঁতে গৰাকীৰ চকুত পৰিল। AS01BS6074 নম্বৰৰ বাহনখন যেতিয়া ছাগলীৰ গৰাকীয়ে খেদিলে, তেতিয়া উপায়ন্তৰ হৈ বাইহাটা চাৰিআলি আৰক্ষী থানাৰ চৌহদত সোমাই দিয়ে। দুই ভি আই পি ছাগলী চুৰ ক্ৰমে লখিমপুৰৰ নছিব আহমেদ আৰু ছয়গাঁৱৰ ৰমজান আলী। মানে ঘটনাটো বিগত আজি প্ৰায় এমাহমানৰ পৰাই আমাৰ সেই ক্ষুদ্ৰ বলা অঞ্চলত বা পেট্ৰল পাম্প বা আমাৰ গাঁওসমূহৰ ভিতৰৰ পৰা মানে সদায় মানে কেতিয়াবা এটা কেতিয়াবা দুটা সেনেকৈ মানে কৰাত মানে ছাগলী চুৰি হৈ থাকে। তাৰপিছত মানে কি আমাৰ স্থানীয় লোকৰ মানে সন্দেহ উপজাত মানে এদিন মানে গাড়ীখন দেখা পালে। দেখা পোৱা অৱস্থাত তেওঁলোকে মানে সেইদিনা কৰাত কৰিব নোৱাৰিলে। সেইদিনা মানে গাড়ীৰ নম্বৰ সহ মানে কি তেওঁলোকে মানে ল'বলৈ সক্ষম হ'ল। তাৰপিছত সেই গাড়ীৰ নম্বৰ অনুযায়ী আমি আজি তেখেতলোকক সেই একে কাৰ্য সংঘটিত কৰিবলৈ আহোঁতে পেট্ৰল পাম্পৰ ওচৰতে মানে গাড়ীখন প্ৰত্যক্ষ কৰোঁ। তাৰপিছত যদিও আমি আগবাঢ়ি ধৰোঁ, তেওঁলোকে আমাক মানে কি প্ৰচণ্ড জোৰেৰে খুন্দাই জানে। তেওঁলোকে মানে বেজাৰৰ ফালে অগ্ৰসৰ হয়। পিছত মানে কি বেজাৰত আৰু এটা দুৰ্ঘটনা সংঘটিত কৰি তেওঁলোকে আকৌ মানে কি বাইহাটা চাৰিআলি দিশে আহে। তাৰপিছত আমি দেখাত তেওঁলোকে পিছে পিছে আমি খেলোঁতে তেওঁলোকে ডাইৰেক্ট বাইহাটা চাৰিআলিখনত সোমাই দিয়ে আৰু তেওঁলোকৰ পৰাই 10-12 ছাগলী মানে উদ্ধাৰ কৰিছে আৰক্ষীয়ে। আৰু অনুৰোধ জনাওঁ যে মানে কি বিগত যিবিলাক এইবিলাক চলি আছে তেওঁলোকে যাতে উচিত পদক্ষেপ লয় আৰু এইবিলাক বিহিত ব্যৱস্থা তেওঁলোকে বিহিত ব্যৱস্থা লৈ অনুৰোধ জনালোঁ। আমি যেতিয়া প্ৰত্যক্ষ কৰোঁ যেতিয়া তেওঁলোকে কাৰ্যটো সংঘটিত কৰি আছিল, পিছত মানে তেখেতলোকৰ গ্লাছটো উঠোৱা আছিলতো, তাৰ ভিতৰত আমি দুজন পাইছিলোঁ আৰু এজন মানে ওলাই যাবলৈ সক্ষম হয়। স্থানীয়লৈকে খেদিছিলোঁ, তেওঁক পাবলৈ সক্ষম নহ'ল। বাকী দুজন আৰক্ষী।